মৰিগাঁৱত ঘৰে ঘৰে গৈ বৰ্ষীয়ান শিক্ষকক সম্বৰ্ধনা জনালে কংগ্ৰেছৰ যুৱ নেতা ইমদাদ হুছেইনে। গুৱাহাটীৰ পৰা মৰিগাঁৱলৈ আহি মৰিগাঁও চহৰৰ লগতে লাহৰীঘাট অঞ্চলৰ বহুকেইজন অৱসৰপ্ৰাপ্ত কৰ্মৰত শিক্ষক আৰু প্ৰবক্তাক শিক্ষক দিৱসৰ উপলক্ষে কংগ্ৰেছৰ মুখপাত্ৰগৰাকীয়ে সম্বৰ্ধনা জ্ঞাপন কৰে। বিশেষকৈ মৰিগাঁৱৰ নিবাসী তথা মৰিগাঁও মহাবিদ্যালয়ৰ ইংৰাজী বিভাগৰ অৱসৰপ্ৰাপ্ত অধ্যাপক ডক্টৰ নৱকান্ত বৰদলৈ, লাহৰীঘাট সমষ্টিৰ গেৰুৱা অঞ্চলৰ বিশিষ্ট সমাজসেৱক অৱসৰপ্ৰাপ্ত শিক্ষক কনকচন্দ্ৰ বৰা, কৃষ্ণকান্ত শইকীয়া আৰু গুণাৰাম বৰাক সমগ্ৰ জীৱন ধৰি মানুহ গঢ়াৰ সেৱাত ব্ৰতী হৈ থকাৰ বাবে সম্বৰ্ধনা জ্ঞাপন কৰে। তেওঁক সংগ প্ৰদান কৰে মৰিগাঁও জিলা যুৱ কংগ্ৰেছৰ সভাপতি ইজাজ হুছেইন, মৰিগাঁও সমষ্টিৰ যুৱ কংগ্ৰেছৰ সভাপতি আলফেজ আখতাৰ আৰু মৰিগাঁও টাউন ব্লক কংগ্ৰেছৰ উপসভাপতি ৰাজীৱ নাথে। পবিত্ৰ শিক্ষক দিৱসৰ লগত সংগতি ৰাখি মৰিগাঁও জিলাৰ কেইবাগৰাকী শ্ৰদ্ধাৰ শিক্ষাগুৰুক আমি ঘৰত গৈ সম্বৰ্ধনা জ্ঞাপন কৰিছোঁ। আজি পবিত্ৰ দিনটোত এইগৰাকী মহান শিক্ষাগুৰুৱে মানুহ গঢ়াৰ ক্ষেত্ৰত যি ধৰণৰ বৰঙণি আগবঢ়ালে, তেওঁলোকে গোটেই জীৱন জুৰি যিধৰণে ছাত্ৰ ছাত্ৰীক শিক্ষাৰে শিক্ষিত কৰি মানুহ গঢ়িলে, তাৰ প্ৰতি কৃতজ্ঞতা প্ৰকাশ কৰি এই অঞ্চলৰ এজন সন্তান হিচাপে আজি চাৰিগৰাকী শ্ৰদ্ধাৰ শিক্ষাগুৰুক আমি সম্বৰ্ধনা জ্ঞাপন কৰিছোঁ। যিহেতু সমগ্ৰ দেশত কৰোণা মহামাৰী ব্যাপকভাৱে সংক্ৰমণ ঘটিছে, গতিকে ৰাজহুৱা সভা অনুষ্ঠিত কৰাৰ পৰিৱৰ্তে এইগৰাকী শ্ৰদ্ধাৰ শিক্ষাগুৰুক আমি ঘৰতে গৈ তেখেতসকলক আমি সম্বৰ্ধনা জ্ঞাপন কৰিছোঁ। নিউজ ডেস্ক ৰিপৰ্ট, মৰিগাঁও সংবাদ।